অসমৰ কাৰ্বি পাহাৰৰ কুইন অফ মেলোডি পখিলা লেখথেপী। বহুতে তেওঁক কয় দ্য নাইটিংগেল অফ দ্য হিলছ। ৫ দশকৰো অধিক সময় তেওঁ কাৰ্বি লোকসংগীতক সংৰক্ষণ কৰি আহিছে। ৩ শতাধিকৰো অধিক লোকগীত ৰচনা গান নতুন প্ৰজন্মলৈ আগবঢ়াই দিছে। তেওঁৰ এই অৱদানৰ বাবে তেওঁ লাভ কৰিছিল শিল্পী বঁটা আৰু অসম গৌৰৱ বঁটা। আজিৰ আধুনিক যুগত যেতিয়া বহু লোক সংস্কৃতি হেৰাই গৈ আছে, সেই সময়তে তেওঁ নিজৰ ভাষা, সংস্কৃতি, পৰিচয় আৰু কাৰ্বি পাহাৰৰ ঐতিহ্যক জীয়াই ৰাখিছে। এই সাংস্কৃতিক অৱদানৰ বাবে ২০২৬ চনত তেওঁ পদ্মশ্ৰী সন্মান লাভ কৰে।